ইংৰাজী শিকিবলৈ আমি সৰু সৰু সেন্টেন্সবিলাক নিজে নিজে প্ৰেক্টিছ কৰিব লাগিব। প্ৰথমতে আমি সৰু সৰু সেন্টেন্সবিলাক বনাবলৈ শিকিব লাগিব। সৰু সৰু সেন্টেন্সবিলাক আমি নিজে নিজে বনাই কেনেকৈ নেগেটিভ ইণ্টাৰগেটিভ কৰিব লাগে, কেনেকৈ আমি কুৱেশ্যন সুধিব পাৰোঁ, তাৰ এনচাৰ আমি কেনেকৈ দিব পাৰোঁ, নিজে নিজে এইবিলাক আমি প্ৰেক্টিছ কৰিলেহে ইংৰাজীটো আমি এদিনত শিকিব পাৰিম। যে আজিৰ ভিডিঅ'টোত আমি শিকিবলৈ লৈছোঁ যে সৰু সৰু সেন্টেন্সবিলাক আমি কেনেকৈ গঠন কৰোঁ। জাষ্ট আমি কিছুমান সৰু সৰু ষ্ট্ৰাকচাৰ মনত ৰাখিলেই দৈনন্দিন জীৱনত ইউজ কৰা বহুতো সেন্টেন্স আমি নিজে নিজে ঘৰত প্ৰেক্টিছ কৰিব পাৰোঁ। তো বন্ধুসকল, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে কিবা শিকিব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব। তো বন্ধুসকল, প্ৰথমতে ইয়াত লক্ষ্য কৰক, মই ওপৰত লিখিছোঁ ছাবজেক্ট ভাৰ্ব অবজেক্ট। তো এতিয়া চাওক যে মই ইয়াত লিখিছোঁ এফাৰ্মেটিভ নেগেটিভ ইণ্টাৰগেটিভ। ডেট মিনছ আমি এফাৰ্মেটিভ নেগেটিভ ইণ্টাৰগেটিভ এই সেন্টেন্সবিলাক আমি কেনেকৈ গঠন কৰিব পাৰোঁ। জাষ্ট আমি এই ষ্ট্ৰাকচাৰটো গঠন কৰি নেগেটিভ ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন কৰিব পাৰোঁ। আপোনালোকে জাষ্ট চাই থাকক যে মই ইয়াতে লিখিছোঁ প্ৰথমতে এফাৰ্মেটিভ। যে এফাৰ্মেটিভ মানে কি আছিলে, যে হয়বোধক বাক্য। আকৌ নেগেটিভ মানে কি আছিলে, মই ইয়াতে লিখিছোঁ নেগেটিভ, ডেট মিনছ নহয়বোধক বাক্য। আকৌ ইয়াতে লিখিছোঁ ইণ্টাৰগেটিভ সেন্টেন্স, ডেট মিনছ প্ৰশ্ন কৰা, প্ৰশ্ন সোধা বাক্য। যে হয়বোধক বাক্যৰ পৰা নহয়বোধক বা প্ৰশ্নবোধক বাক্যলৈ আমি কেনেকৈ পৰিৱৰ্তন কৰোঁ, তাক কেইটামান সূত্ৰৰ সহায়ত আমি বুজিবলৈ চেষ্টা কৰিম। আপোনালোকে ইয়াত লক্ষ্য কৰক, আমি জাষ্ট ভাৰ্বটো চেঞ্জ কৰিয়ে আমি নেগেটিভ ইণ্টাৰগেটিভ কৰিব পাৰোঁ। সেন্টেন্স এটা ডিপেণ্ড কৰিব জাষ্ট ভাৰ্বৰ ওপৰত, যে ভাৰ্বটো কোন টেন্সত আছে তাক নিৰ্ভৰ কৰি কিনে আমি সেন্টেন্সটো গঠন কৰিব পাৰোঁ। তো ইয়াতে লক্ষ্য কৰক, মই প্ৰথমতে এই ষ্ট্ৰাকচাৰটো ইউজ কৰিলোঁ ছাবজেক্ট V1 অবজেক্ট। যে মই ভাৰ্বটো V1ত লিখিছোঁ, ডেট মিনছ প্ৰেজেণ্ট টেন্সত লিখি দিছোঁ। আকৌ এটা বস্তু ইয়াতে দেখুৱাই দিছোঁ, মই ইয়াতে লিখিছোঁ V1 V2 V3 V4 V5। ডেট মিনছ ভাৰ্ব এটাক আমি এই 5টা ফৰ্মত আমি ভাগ কৰিব পাৰি। যে ভাৰ্ব এটাক আমি এই 5টা ৰূপত লিখিব পাৰি। ধৰক মই ইয়াতে এটা ভাৰ্ব লিখিছোঁ কুক। যে কুকটো আছে V1, ডেট মিনছ প্ৰেজেণ্ট টেন্সত আমি এইটো লিখিছোঁ V1 বুলি। আকৌ এইটো পাষ্ট টেন্স, ডেট মিনছ V2 হ'ব কুকড। জাষ্ট আমি ইডিটো লগাই দিলে হৈ যায়। তাৰপিছত V3, যাক আমি পাষ্ট পাৰ্টিচিপল বুলি কওঁ, এইটোক আমি কুকড বুলিয়ে লিখিম, ডেট মিনছ কুক কুকড কুকড। আকৌ V4টো কি আছিলে, যেতিয়া ভাৰ্বৰ লগত আমি ING যোগ কৰি দিওঁ, কণ্টিনিউৱাছ টেন্সত আমি V4টো ইউজ কৰিব লগা হয়। চ' V4 মানে আছিলে ভাৰ্বৰ লগত ING আমি যোগ কৰি দিব লাগে, যে কুকিং। আকৌ V5টো কি আছিলে, যে V5 মানে আছিলে ভাৰ্বৰ লগত কেতিয়াবা আমি এছ বা ইয়েছ প্লাছ কৰিব লাগে ছাবজেক্ট অনুযায়ী। যেতিয়া ছাবজেক্টটো আমি হি শ্বি ইট নেম, যিকোনো নেম, ডেট মিনছ থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ পাওঁ, তেতিয়া ভাৰ্বটোৰ লগত আমি এছ বা ইয়েছ প্লাছ কৰি দিওঁ। ডেট মিনছ V5টো কি আছিলে, যে ভাৰ্বৰ লগত এছ বা আমি ইয়েছ যোগ কৰি দিব লাগে। তো বন্ধুসকল, আপোনালোকে এই ভাৰ্বৰ তালিকাটো মনত ৰাখিবলৈ চেষ্টা কৰিব। দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰা বহুতো ভাৰ্ব আছে। ভাৰ্ব লিষ্টটো যেতিয়া আমি লক্ষ্য কৰিম, তো আপোনালোকে ভাৰ্ববিলাক মনত ৰাখিবলৈ যত্ন কৰিব। তো এতিয়া ইয়াতে চাওক, যেতিয়া আমি ভাৰ্বটো প্ৰেজেণ্ট টেন্সত লিখিম, ডেট মিনছ V1ত লিখিম, আৰু আমি নেগেটিভ সেন্টেন্সত যেতিয়া পৰিৱৰ্তন কৰিব বিচাৰিম, তেতিয়া আমি কি কৰিব লাগে, জাষ্ট ভাৰ্বৰ আগত আমি ডু নট ইউজ কৰিব লাগে। যে ডণ্ট, ডেট মিনছ আমি কি বুজি পালোঁ, যে V1ত থাকিলে ভাৰ্বটো আমি নেগেটিভ কৰোঁতে ডু নট লিখিব লাগে, তেতিয়া আমাৰ এইটো নেগেটিভ ফৰ্মত গঠন হৈ যায়। আকৌ যেতিয়া আমি ইণ্টাৰগেটিভ কৰিম, জাষ্ট আমি ছাবজেক্টৰ আগত ডুটো লগাই দিব লাগে। ইণ্টাৰগেটিভত আমি নট নিলিখোঁ, জাষ্ট আমি ডুটো আগত লগাই দিম, আকৌ শেষত আমি কুৱেশ্যন মাৰ্ক এটা লগাই দিম। তো এনেকৈ কৰিলে আমি ইণ্টাৰগেটিভত পৰিণত কৰিব পাৰিম। নিশ্চয় বুজিব পাৰিছে। আকৌ এইটোলৈ লক্ষ্য কৰক, যে ছাবজেক্ট প্লাছ V5 মানে মই অলপ আগতে দেখুৱাই দিলোঁ, যে ভাৰ্বৰ লগত যেতিয়া এছ বা ইয়েছ প্লাছ হৈ থাকিব, তেতিয়া আমি নেগেটিভ কৰোঁতে কি কৰিম, জাষ্ট ডাজ নট লিখি দিম ভাৰ্বৰ আগত বা ছাবজেক্টৰ পিছত। যে ডাজ নট লিখি দি কিনে আকৌ ইয়াতে লক্ষ্য কৰিব, যে ইয়াত ভাৰ্বটো আছিলে V5 এফাৰ্মেটিভত, আকৌ নেগেটিভ কৰোঁতে আমি ইয়াত V1ত লিখিলোঁ। সদায় এটা বস্তু মনত ৰাখিব, যে নেগেটিভ কৰোঁতে বা ইণ্টাৰগেটিভ কৰোঁতে আমি ভাৰ্বটো V1ত লিখিব লাগিব, ডেট মিনছ প্ৰেজেণ্ট টেন্সত লিখিব লাগিব। চ' ইয়াত আমি V1ত লিখি দিলোঁ, তাৰপিছত অবজেক্ট। আকৌ ইণ্টাৰগেটিভ কৰোঁতে আমি জাষ্ট ছাবজেক্টৰ আগত ডাজ লিখি দিলোঁ, নটটো উঠাই দিলোঁ, আকৌ ভাৰ্বটো আগৰ দৰে V1ত লিখিব লাগিব।
তো নিশ্চয় বুজিব পাৰিছে আকৌ ইয়ালৈ লক্ষ্য কৰক এফাৰ্মেটিভত যেতিয়া আমি ভাৰ্বটো ভিটোত পাম দ্যাট মিন্স পাষ্ট টেন্সত পাম তেতিয়া আমি নেগেটিভ কৰোঁতে কি কৰিব লাগিব আমি ডিড নট ইউজ কৰিব লাগিব যে ভাৰ্বটো পাষ্ট টেন্সত থাকিলে আমি নেগেটিভ কৰোঁতে ডিড নট লিখিম আকৌ ভাৰ্বটো ভিয়নত লিখিব লাগিব দ্যাট মিন্স নেগেটিভ কৰোঁতে ভাৰ্বটো সদায় আমি ভিয়নত লিখিব লাগিব আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে আকৌ ইণ্টাৰগেটিভ কৰোঁতে আমি কি কৰিলোঁ সাবজেক্টৰ আগত জাষ্ট আমি ডিড লগাই দিলোঁ যে ডিড লগাই দি কিনে আমি ইণ্টাৰগেটিভত পৰিণত কৰিলোঁ আকৌ ভাৰ্বটো আমি প্ৰেজেণ্ট ফৰ্মতে লিখিলোঁ আকৌ ইয়াত লক্ষ্য কৰক যে এফাৰ্মেটিভত যেতিয়া আমি সাবজেক্টৰ পিছত হেল্পিং ভাৰ্ব পাম যে হেল্পিং ভাৰ্ব থাকিলে যে হেল্পিং ভাৰ্বেদি যেতিয়া আমি বাক্য এটা গঠন কৰিব লগা হয় তেতিয়া আমি নেগেটিভ কৰোঁতে জাষ্ট আমি হেল্পিং ভাৰ্বৰ লগত কি লগাই দিম নট লগাই দিম আকৌ ইণ্টাৰগেটিভ কৰোঁতে জাষ্ট আমি হেল্পিং ভাৰ্বটো সাবজেক্টৰ আগত লগাই দিলে আমাৰ এইটো ইণ্টাৰগেটিভলৈ পৰিণত হয় তো আশা কৰিছোঁ বুজিব পাৰিছে ইয়াতে লক্ষ্য কৰক মই ইয়াত লিখিছোঁ এফাৰ্মেটিভৰ ঘৰত মই লিখিছোঁ যে আই কুক মই ভাৰ্বটো ইয়াত কুক ধৰিছোঁ দ্যাট মিন্স ৰন্ধা আপুনি যি ক্ৰিয়াৰ কথা ক'ব সেই অনুযায়ী আমি ভাৰ্বটো ইউজ কৰিব লাগিব যে মই ইয়াতে কুক ইউজ কৰিছোঁ যে আই কুক মই ৰান্ধো আই কুক ইয়াতে লক্ষ্য কৰক কুকটো ইয়াত আছে V1 মই ইয়াতে কুকটো লিখি দিছোঁ V1 চ' আমি সেইকাৰণে ভাৰ্বৰ তালিকাটো মুখস্থ কৰিব লাগিব আমি ভাৰ্বৰ তালিকা মুখস্থ নকৰাকৈ আমি চেণ্টেন্স গঠন কৰিব নোৱাৰোঁ চ' ইয়াত কুকটো প্ৰেজেণ্ট টেন্সত থকাৰ কাৰণে আমি নেগেটিভ কৰোঁতে ইয়াতে কি কৰিলোঁ ডু নট ইউজ কৰিলোঁ আমি প্ৰথম ষ্ট্ৰাকচাৰটো ইউজ কৰিলোঁ ইয়াত যে ডু নট আই ডণ্ট কুক মই নাৰান্ধো দ্যাট মিন্স আমি নেগেটিভত পৰিণত কৰিলোঁ আকৌ ইণ্টাৰগেটিভ কৰোঁতে আমি কি কৰিলোঁ জাষ্ট ছাবজেক্টৰ আগত আমি ডুটো লগাই দিলোঁ আমি প্ৰথম ষ্ট্ৰাকচাৰটো জাষ্ট ইয়াত ফ'ল' কৰিলোঁ আকৌ লাষ্টত কুৱেশ্যন মাৰ্ক লগাই দিলোঁ ডু আই কুক মই ৰান্ধোনে এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে আকৌ 2 নম্বৰ চেণ্টেন্সটোলৈ লক্ষ্য কৰক হি ন'জ এবাৰ মই ভাৰ্বটো ন' বুলি ধৰিলোঁ আকৌ ইয়াতে মই 2 নম্বৰ ষ্ট্ৰাকচাৰটো লিখিছোঁ V5 তো মই ইয়াত ভাৰ্বটো V5ত লিখিলোঁ কিয়নো হিটো হৈছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ মই ইয়াতে লিখি দিছোঁ যে হি চি ইট এইবিলাক যিকোনো নাম হ'লে আমি V5 ইউজ কৰিব লাগে চ' মই ইয়াত ভাৰ্বটো ন'জ লিখিছোঁ হি ন'জ তেওঁ জানে শ্বি ন'জ তাই জানে আকৌ এইটো নেগেটিভ কৰিলে আমি কি কৰিলোঁ জাষ্ট ডাজ নট লিখি দিলোঁ কিয়নো এইটো V5ত আছে চ' আমি 2 নম্বৰ ষ্ট্ৰাকচাৰটো ইয়াত গঠন কৰিলোঁ আকৌ ভাৰ্বটো ভিয়নত লিখি দিলোঁ যে ন'চৰ পৰা আমি ন' লিখিলোঁ চ' বাক্যটো আমি এনেকৈ লিখিলোঁ হি ডাজ নট ন' যে ভাৰ্বটো আমি ভিয়নতে লিখিলোঁ যে তেওঁ নাজানে আকৌ ইণ্টাৰগেটিভ কৰোঁতে কি কৰিলোঁ জাষ্ট ডাজটো আমি ছাবজেক্টৰ আগত লগাই দিলোঁ ডাজ হি ন' আকৌ ইয়াতো ভাৰ্বটো আমি ভিয়নতে লিখিলোঁ ষ্ট্ৰাকচাৰটো অনুযায়ী যে ডাজ হি ন' তেওঁ জানেনে এই ধৰণে আমি বাক্যবিলাক নিজে নিজে প্ৰেক্টিছ কৰিব পাৰোঁ আকৌ 3 নম্বৰ বাক্যটোলৈ লক্ষ্য কৰক যে উই প্লেড আমি খেলিছিলোঁ চ' ইয়াত আমি 3 নম্বৰ ষ্ট্ৰাকচাৰটো গঠন কৰিছোঁ দ্যাট মিন্স পাষ্ট টেন্সত লিখিলোঁ যে উই প্লেড আমি খেলিছিলোঁ আকৌ নেগেটিভ কৰোঁতে আমি কি কৰিলোঁ এইটো ষ্ট্ৰাকচাৰ অনুযায়ী আমি ইয়াত লিখিলোঁ ডিড নট যে উই ডিড নট প্লে আকৌ ভাৰ্বটো আমি প্ৰেজেণ্ট টেন্সতে লিখিলোঁ যে উই ডিড নট প্লে আমি খেলা নাছিলোঁ তো এই ধৰণে আপোনালোকে প্ৰেক্টিছ কৰিব পাৰে আকৌ ইণ্টাৰগেটিভ কৰোঁতে জাষ্ট আমি ছাবজেক্টৰ আগত ডিড লগাই দিলোঁ যে ডিড উই প্লে আমি খেলিছিলোঁ নে ডিড উই প্লে আমি খেলিছিলোঁ নে এই ধৰণে আমি প্ৰেক্টিছ কৰিব পাৰোঁ সদায় মনত ৰাখিব নেগেটিভ বা ইণ্টাৰগেটিভ কৰোঁতে ভাৰ্বটো সদায় আমি ভিয়নত লিখিব লাগিব আকৌ 4 নম্বৰ বাক্যটোলৈ লক্ষ্য কৰক দে আৰ প্লেয়াৰ্ছ সিহঁত খেলুৱৈ প্লেয়াৰ্ছ মানে হৈছে খেলুৱৈ যে সিহঁত খেলুৱৈ ইয়াত হেল্পিং ভাৰ্ব আমি আৰ ইউজ কৰিছোঁ আকৌ নেগেটিভ কৰোঁতে জাষ্ট আমি আৰৰ লগত নট লিখি দিলোঁ আমি 4 নম্বৰ ষ্ট্ৰাকচাৰটো গঠন কৰিলোঁ দে আৰ নট প্লেয়াৰ্ছ সিহঁত খেলুৱৈ নহয় আকৌ ইণ্টাৰগেটিভ কৰোঁতে কি কৰিলোঁ জাষ্ট আমি হেল্পিং ভাৰ্বটো আগত লগাই দিলোঁ ষ্ট্ৰাকচাৰটো অনুযায়ী যে আৰ দ্য প্লেয়াৰ্ছ সিহঁত খেলুৱৈ নে সিহঁত খেলুৱৈ নে এই ধৰণে আমি প্ৰেক্টিছ কৰিব পাৰোঁ তো আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে কেনেকৈ আমি এফাৰ্মেটিভৰ পৰা নেগেটিভ ইণ্টাৰগেটিভ কৰিব লাগে জাষ্ট আপোনালোকে এই 4টা ষ্ট্ৰাকচাৰ মনত ৰাখিবলৈ চেষ্টা কৰিব বহুতো চেণ্টেন্স নিজে নিজে প্ৰেক্টিছ কৰিব পাৰিব তলত কেইটামান মই চেণ্টেন্স লিখিছোঁ ইয়াতে লক্ষ্য কৰক মই প্ৰথমতে লিখিছোঁ হোৱাট ডু ইউ কুক মই প্ৰথম চেণ্টেন্সটোকে আকৌ হোৱাটেদি কুৱেশ্যন কৰিলোঁ যে হোৱাট এইবিলাক হৈছে WH ৱাৰ্ড তো হোৱাট ডু ইউ ডু জাষ্ট মই ইয়াত কি কৰিলোঁ যে এই চেণ্টেন্সটোলৈ লক্ষ্য কৰক যে ইণ্টাৰগেটিভৰ এই ঘৰটোত লক্ষ্য কৰক মই ইয়াত জাষ্ট ডু হোৱাট লিখি দিলোঁ যে হোৱাট ডু আকৌ আইটো মই চেঞ্জ কৰি দিলোঁ ইউ যে হোৱাট ডু ইউ কুক যে তুমি কি ৰান্ধা
যে আই কুক মই ৰান্ধো আমি যেতে এনেকৈ প্ৰশ্ন দিম তুমি কি ৰান্ধা হোৱাট ডু ইউ কুক আমি জাষ্ট ইণ্টাৰগেটিভ কৰিব জানিলে WH ৱাৰ্ডেদি কেনেকৈ কুৱেশ্যন কৰিব লাগে তাক আমি ইজিলি কৰিব পাৰিম আকৌ এইটোলৈ চাওক যে হোৱাট ডাজ হি ন হোৱাট ডাজ হি ন আমি এইটোত কি কৰিলোঁ যে জাষ্ট আমি ইয়াত হোৱাট লগাই দিলোঁ হোৱাট ডাজ হি ন যে তেওঁ কি জানে হোৱাট মানে কি যে তেওঁ কি জানে আমি জাষ্ট ইয়াত হোৱাট লগাই দিলোঁ যে হোৱাট ডাজ হি ন চ' ইণ্টাৰগেটিভ কৰিব জানিলে আমি WH দি আমি কুৱেশ্যন সুধিব পাৰিম আকৌ এইটোলৈ চাওঁ যে হু প্লেট আমি ইয়াত লিখিছোঁ উই প্লেট আমি খেলিছিলোঁ আকৌ যেতিয়া আমি এনেকৈ কুৱেশ্যন সুধিলোঁ হু মানে আছিলে কণ হু মানে কণ যে কোনে খেলিছিল চ' আমি ছাবজেক্টৰ ঠাইত জাষ্ট আমি কি লিখি দিলোঁ হু হুৱেদি যেতিয়া আমি কুৱেশ্যন কৰিম তেতিয়া জাষ্ট আমি ছাবজেক্টৰ ঠাইত হু লিখি দিলে এইটো আমি কুৱেশ্যন WH দি কৰিব পাৰিম যে হু প্লেট কোনে খেলিছিল হু প্লেট কোনে খেলিছিল আকৌ এইটোলৈ চাওক যে হু আৰ প্লেয়াৰ্ছ এই বাক্যটো চাওক যে দে আৰ প্লেয়াৰ্ছ সিহঁত খেলুৱৈ আকৌ যেতিয়া আমি কুৱেশ্যনটো WH দি সুধিম যে প্লেয়াৰ কোন কোন হয় ডেট মিনছ কোন প্লেয়াৰ হয় চ' আমি ইয়াত ডেৰ ঠাইত জাষ্ট আমি হু লিখি দিলোঁ যে ছাবজেক্টৰ ঠাইত আমি হু লিখি দিলে এইটো WH দি কুৱেশ্যন কৰা হয় যে হু আৰ প্লেয়াৰ্ছ যে খেলুৱৈ কোন কোন চ' ইজিলি আমি কুৱেশ্যনবিলাক কৰিব পাৰোঁ যে হোৱেৰ আৰ ইউ গোয়িং হোৱেৰ আৰ ইউ গোয়িং হোৱেৰ মানে আছিলে ক'ত যে তুমি ক'ত গৈ আছা ডেট মিনছ তুমি ক'লৈ গৈ আছা চ' এইটো আমি জাষ্ট আমি কি কৰিলোঁ হোৱেৰটো লগাই দিলোঁ আকৌ হেল্পিং ভাৰ্ব ইয়াত আৰ লগাই দিলোঁ যে আৰ ইউ গোয়িং তুমি গৈ আছানে হোৱেৰ আৰ ইউ গোয়িং তুমি ক'লৈ গৈ আছা জাষ্ট আমি হোৱেৰটো আগত লগাই দিলে ইজিলি আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ যে তুমি ক'লৈ গৈ আছা হোৱেন ডিড হি কাম হোম হোৱেন ডিড হি কাম হোম আমি যদি এইখিনিৰ পৰা চাওঁ যে ডিড হি কাম হোম তেওঁ ঘৰত আহিছিল এটা আমি পাষ্ট টেন্সত ইউজ কৰিছোঁ কাম মানে অহা হোম ঘৰত যে তেওঁ ঘৰত আহিছিল নে এইবাৰ কুৱেশ্যনটো আমি এনেকৈ সুধিলোঁ তেওঁ ঘৰত কেতিয়া আহিছিল কেতিয়া ডেট মিনছ আমি WH দি কুৱেশ্যন সুধিলোঁ হোৱেন মানে কেতিয়া চ' আমি ইজিলি এনেকৈ ক'ব পাৰোঁ হোৱেন ডিড হি কাম যে তেওঁ কেতিয়া আহিছিল আকৌ এই বাক্যটোলৈ চাওক যে হাউ উইল ইউ গ' আমি যদি এইখিনিৰ পৰা চাওঁ উইল ইউ গ' তুমি যাবানে উইল ইউ গ' আমি কুৱেশ্যন সুধিলোঁ যে তুমি যাবানে চ' যেতিয়া আমি এইটো এনেকৈ সুধিম তুমি কেনেকৈ যাবা আমি কুৱেশ্যন সুধিলোঁ WH দি চ' ইয়াত আমি হাউ লগাই দিলোঁ হাউ মানে হৈছে কেনেকৈ যে হাউ উইল ইউ জাষ্ট আমি ইণ্টাৰগেটিভ চেণ্টেঞ্চবিলাকৰ আগত WH ৱাৰ্ড লগাই দিলে এইটো WH দি আমি কুৱেশ্যন সুধিব পাৰোঁ যে হাউ উইল ইউ গ' তুমি কেনেকৈ যাবা তো বন্ধুসকল আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে তো এইদৰে সৰু সৰু চেণ্টেঞ্চবিলাক আপোনালোকে ঘৰত প্ৰেক্টিছ কৰিবলৈ চেষ্টা কৰিব তেতিয়া ইংলিছটো অতি ইজি হৈ আহিব তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই কিবা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক